নমস্কাৰ, এই মুহূৰ্তত জনাইছো সকলো ছাত্ৰ ছাত্ৰীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। পৰীক্ষাৰ আগেয়ে এজন শিক্ষকে ফাইল কৰিছে প্ৰশ্ন কাকত। এবাৰ ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকত ফাইল কৰিছে এজন শিক্ষকে। এই মুহূৰ্তত জনাইছো ছাত্ৰ ছাত্ৰীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। এবাৰ দ্বাদশ শ্ৰেণীৰ চূড়ান্ত বৰ্ষৰ ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকত ফাইল কৰিছে এজন শিক্ষকে। কৈছে কোচিং ইনষ্টিটিউটৰ পৰা হোৱাটছআপ যোগে ফাইল কৰিছে ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকতখন। আৰু বিলেৱাৰ্লি আৰক্ষীয়ে আটক কৰিছে শিক্ষক মুকেশ যাদৱক। এই মুহূৰ্তত জনাইছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ। শিক্ষকগৰাকীয়ে মালাদত এটা কোচিং ইনষ্টিটিউট চলাইছিল আৰু দ্বাদশ শ্ৰেণীৰ চূড়ান্ত বৰ্ষৰ ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকত ফাইল কৰিছিল হোৱাটছআপ যোগে। হোৱাটছআপ যোগে ফাইল কৰিছিল ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকত। কৈছে বিলেৱাৰ্লি আৰক্ষীয়ে আটক কৰিছে শিক্ষক মুকেশ যাদৱক। আৰু শিক্ষকগৰাকীয়ে মালাদত এটা কোচিং ইনষ্টিটিউট চলাইছিল বুলি জানিব পৰা গৈছে। আৰু দ্বাদশ শ্ৰেণীৰ চূড়ান্ত বৰ্ষৰ ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকত ফাইল কৰিছে আৰু হোৱাটছআপ যোগে ফাইল কৰিছে ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকতখন। আৰু এই কথা জানিবলৈ দিছে আমাৰ আগশাৰীৰ সাংবাদিক এন এ আই আৰ। কৈছে এ টিউশ্যন টিচাৰ মুকেশ সিং যাদৱ এৰেষ্ট বাই বিলেৱাৰ্লি পুলিচ। পুলিচে এতিয়ালৈকে এৰেষ্ট কৰিছে আৰু টুৱেলভ ক্লাছৰ চেমেষ্ট্ৰিক কুৱেশ্যন পেপাৰ ফাইল কৰাৰ বাবে এৰেষ্ট কৰিছে মুকেশ যাদৱক। কিয়নো পৰীক্ষাৰ মাজত কেইটামান দিন বাকী আছিল, তাৰ মাজতে হোৱাটছআপ গ্ৰুপৰ যোগেদি ফাইল কৰিছিল প্ৰশ্ন কাকত, যাৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছে। আৰু মহাৰাষ্ট্ৰত এই ঘটনাটো ঘটিবলৈ দেখা গৈছে আৰু অসমত এতিয়ালৈকে কোনো ফাইল হোৱা নাই, ঘটনা ওলাই অহা নাই যদিও। কিন্তু যদি ফাইল হয় আমি এইটো চেনেলৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক জনাম। আৰু যদি ফাইল হয় প্ৰশ্ন কাকত, তেনেহ'লে সেই পৰীক্ষাটো পিছুৱাই আকৌ পাতিবও পাৰে। এই মুহূৰ্তত জনাইছোঁ খুবই গুৰুত্বপূৰ্ণ খবৰ। প্ৰশ্ন কাকত ফাইলৰ বাবে এগৰাকী টিচাৰক এৰেষ্ট কৰিছে। টিচাৰজনৰ নাম আছিল মুকেশ সিং আৰু এই টিচাৰজন আছিল মহাৰাষ্ট্ৰৰ। কৈছে মুম্বাই পুলিচে গ্ৰেপ্তাৰ কৰিছে, কৈছে যে হোৱাটছআপ গ্ৰুপৰ জৰিয়তে কুৱেশ্যন পেপাৰ ফাইল কৰাৰ অপৰাধত গ্ৰেপ্তাৰ কৰিছে শিক্ষকজনক।